বিয়তি পিছত পুনৰ স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লৈ আহিছো ডাঙৰ আপডেট সুমি তাৰ্কিক সন্দৰ্ভত News 18 mega exclusive News 18 not Sumi Tarkikor exclusive khobor ei muhurtot ami apunalokok janam Nepal or pokharat atmagupon kori ase Sumi Bora aru Tarkike punor koisu Nepalot atmagupon kori ase Nepalot lukai ase Sumi Bora aru Tarkike ei muhurtot exclusively amar hatot ahi porise ei khobor mongolbare puwa 7:30 minitot Nepalot probesh korisile duo ekhon kula Fortuner garire Nepal loi rauna hoisile duo humbare nikha gari cholai kakor bhita paisil goi Sumi aru Tarkike আৰু গুৱাহাটীৰ পৰা পুনে পুনে ফৰচুনাৰৰে নেপালত হুমাই গৈছিল নেপাল প্ৰৱেশ কৰিছিলে নেপাল সীমান্তৰ পৰা পোখৰালৈ প্ৰায় 18-20 ঘণ্টাৰ সেই যাত্ৰা পোখৰালৈকে প্ৰায় এই 18-20 ঘণ্টাৰ যেটো যাত্ৰা হিয়া কৰিছে এটা দালালৰ সহায়ত 7000 টকা দি নেপালত প্ৰৱেশ কৰিছিলে কাকৰ ভিতৰ গেটত পঞ্জীয়ন কৰি হুমাইছিল নেপালত মঙ্গলবাৰে নেপালৰ হিতৰাত নিখাটো কটাইছিলে দুয়োয়ে আৰু বুধবাৰে বিয়লি পোখৰাত উপস্থিত হৈছিলে সুমি তাৰ্কিক অসম আৰক্ষীৰ মিশন সুমি তাৰ্কিক অভিযানৰ মাজতে নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতলৈ আহি পৰিছে সঞ্চালকৰ খবৰ অসম আৰক্ষীয়ে ইতিমধ্যে মোষ্ট ৱান্টেড ঘোষণা কৰিছিলে সুমি বৰা তাৰ্কিক বৰা কাৰণ কি মেঘালয়তো অভিযান চলিছিলে কিন্তু এই মুহূৰ্তত ডাঙৰ আপডেট আমি আমাৰ দৰ্শকক জনাম নিউজ 18 মেগা এক্সক্লুচিভ আমি এই মুহূৰ্তত আপোনালোকক জনাম যে নেপাললৈ পলাই গৈছে নেপালত আত্মগোপন কৰি আছে সুমি আৰু তাৰ্কিকে নেপালৰ পোখৰাত আত্মগোপন কৰি আছে সুমি তাৰ্কিকে মঙ্গলবাৰে পুৱা 7:30 মিনিটত নেপালত প্ৰৱেশ কৰিছিলে দুয়ো 7:30 মিনিটত পুৱাৰ ভাগত নেপাল হুমাই গৈছিল মঙ্গলবাৰৰ পুৱাৰ ঘটনা এটো নেপালত হুমাইছিলে আৰু তেতিয়াৰে পৰা নেপালত আছে এখন কোলা ফৰচুনৰ গাড়ীৰে নেপাল পলাই গৈছিলে বা নেপাললৈ ৰাওনা হৈছিলে দুয়ো 7000 টকা দালালক দি নেপালত হুমাইছিল হোমবারে নিখা গাড়ি চলাই কাকৰ ভিটা পাইছিল গৈ সুমি তাৰ্কিক গুৱাহাটীৰ পৰা পুনে পুনে ফৰচুনৰ বেহনত গৈ নেপাল হুমাইছিল গৈ নেপাল সীমান্তৰ পৰা পোখৰালৈ প্ৰায় 18-20 ঘণ্টাৰ হে যাত্ৰা আৰু এতিয়া সম্ভৱত পোখৰাত থাকিব পাৰে এটা দালালৰ সহায়ত 7000 টকা দি নেপাল হুমাই গৈছিল কাকৰ ভিটাৰ গেটত পঞ্জীয়ন কৰি হুমাইছিল নেপালক কোন পটিয়া কই মুহূর্ত নিউজ রুমৰ প্ৰজেষ্ট সাংবাদিক দীপাংকৰ হৈতে সংযুক্ত হৈছো দীপাংকৰ ডাঙৰ আপডেট এই মুহূর্তত আমি আমাৰ দৰ্শকক জনাইছো গীতাশ্রী চাওক অসম আৰক্ষীয়ে লুকআউট সার্কুলেশন তেওঁলোকে জারি কৰিছে কিন্তু অসম আৰক্ষীৰ হাতত এইটোৱে তথ্য নাই যে তেওঁলোকে নেপাললৈ ওলাই গৈছে অৰ্থাৎ প্ৰথমে কৈছো যে নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতত আহি পৰিছে এই ডাঙৰ খবৰ আৰু আমি পুনে পুনে কৈছো যে গুৱাহাটীৰ পৰা সোমবাৰে তেওঁলোকে ওলাই গৈছিলে মঙ্গলবাৰে পুৱাৰ ভাগত তেওঁলোকে কাকৰ ভিতৰত 7:30 বজাত যিখন মূল পঞ্জীয়ন কৰি তেওঁলোকে গাড়ীৰ কাগজ পত্ৰ জমা দি তেওঁলোকে এমাহৰ বাবে নেপালত তেওঁলোকে প্ৰৱেশ কৰিছে 7000 টকা ভাৰত 7000 টকা ভাৰতীয় মুদ্ৰা তেওঁলোকে তাত জমা দিছিলে আৰু হেয়া নেপালৰ মুদ্ৰাৰ যদি হিচাপ চাওঁ তেতিয়াহ'লে 12000 টকা 12000 টকা তেওঁলোকে এটা দালালক দিছিলে আৰু তাৰ পিছত কলা ৰঙৰ ফৰচুনাৰখন লৈ তেওঁলোকে কাঠমাণ্ডু নহয় তেওঁলোকে যিটো আমাৰ ভাৰত বা নেপালৰ যিটো বাউণ্ডেৰী বা সীমান্তৰ যিটো ৰাস্তা আছিলে সেই হিত্ৰা হৈ তেওঁলোকে পোখৰাত গৈ উপস্থিত হৈছিলে প্ৰায় 18-20 ঘণ্টা ৰাস্তা আৰু আজিৰ দিনতো যদি আমি শেহতীয়া খবৰ দৰ্শকসকলক জনাওঁ তেতিয়াহ'লে সুমি বৰা আৰু কাৰ্কিক বৰা আজিৰ দিনতো পোখৰাত উপস্থিত আছে খুব পাহাড় বা প্ৰাকৃতিক মনোমোহা যি সৌন্দৰ্য খুব প্ৰেমত পৰে খুব ভাল পায় সুমি বৰাই ঠিক একেদৰে অসম আৰক্ষীয়ে অনুমান কৰিছিলে যে চুবুৰীয়া মেঘালয়ত তেওঁলোক লুকাই আছে কিন্তু ডাঙৰ কথা যে আমি দেখুৱাই দিছোঁ অসম আৰক্ষীক যদি অসম আৰক্ষীয়ে এই মুহূৰ্ততে যদি তেওঁলোকৰ হাতত সুমি বৰা সন্দৰ্ভত যদি কোনো তথ্য নাই তেতিয়াহ'লে তেওঁলোকে কাকৰ ভিতৰলৈ যাওক গৈ তেওঁলোকে সেই যিখন ৰেজিষ্ট্ৰেশ্যনত যিদৰে তেওঁলোকে ইয়াত পঞ্জীয়ন কৰিছিলে সেয়া পঞ্জীয়ন বহি তেওঁলোকে পৰীক্ষা কৰক দ্বিতীয়টো ক্লু দিছোঁ আমি আমাৰ ফালৰ পৰা যিটো দালালে এই গোটেই প্ৰক্ৰিয়াটো কৰি দিয়াত সহায় কৰিছিলে সেই দালালটোৰ নাম ইতিমধ্যে আমাৰ হাতত আহি পৰিছে সেই দালালটোৱেও যদি অসম আৰক্ষীয়ে সোধপোছ চলায় তেতিয়াহ'লে গোটেই তথ্য তেওঁলোকে লাভ কৰিবলৈ সক্ষম হ'ব পোনে পোনে কৈছোঁ যে মই দিক্ষুৰ ঘৰৰ পৰা নিশা প্ৰায় 10 বজাত সোমবাৰে তেওঁলোকে নুনমাটিৰ পৰা পাথৰ কুঁৱৰীত থকা যিটো আইডেল ভিলাৰ যিটো অট্টালিকা আছিলে 12 এই ফ্লেটলৈ গৈছিল তেওঁলোকে ফ্লেটৰ পৰা তেওঁলোকে কিছু প্ৰয়োজনীয় নথি পত্ৰ হয়তো টকা পইচাও তেওঁলোকে ল'ব পাৰে তাৰপিছত তেওঁলোকৰ গেৰেজত থকা কলা ৰঙৰ ফৰচুনাৰখন লৈ নিজে চুমিয়ে ড্ৰাইভাৰৰ আসনত বহি তেওঁলোকে নেপাল অভিমুখে ওৰে ৰাতি তেওঁলোকে বাহন চলাই গৈছিল পুৱাৰ ভাগত তেওঁলোক গৈ উপস্থিত হৈছিল 7 বজাত নেপালৰ গেট খুলি দিয়া হয় 7:30 বজাত অৰ্থাৎ আধা ঘণ্টা সময় লাগিছিলে তেওঁলোকে গোটেই দালালৰ প্ৰক্ৰিয়াৰ মাজেৰে তেওঁলোকে নেপালত প্ৰৱেশ কৰাৰ ক্ষেত্ৰত আৰু ঠিক 7:30 বজাৰ পিছত তেওঁলোকে নেপালত প্ৰৱেশ কৰিছিলে আৰু আজিৰ দিনত যদি চোৱা যায় সুদীৰ্ঘ 5টা দিন ধৰি নেপালতে আত্মগোপন কৰি আছে সুমি আৰু কাৰ্কিক আৰু শেহতীয়া এই বিগ খবৰ বিগ আপডেট বিগ এক্সক্লুচিভ ডাঙৰ খবৰ এই মুহূৰ্তত যি সময়ত আৰক্ষীয়ে চাবলৈ গ'লে আৰক্ষীয়ে চুবুৰীয়া মেঘালয়ত অভিযান কৰিছে মেঘালয়ত মোবাইল ফোন অন
পাইছে তেনেকুৱা ধৰণৰ তথ্য আহি পৰিছিলে তাৰ পিছত এতিয়া এই গুটে খবৰখিনি এক্সক্লুসিভলি আমাৰ হাতত যে নেপালত আছে নেপালত কেতিয়াবা গৈ হুমাল গৈ সুমি বৰা টার্কি সেয়াই কথা যে বারম্বাৰ কৈ থকা হৈছে যে গোলাঘাট অসীগৰাকীয়ে সহায় কৰিছে হয় সহায় কৰিব পাৰে আত্মগোপন কৰাৰ ক্ষেত্ৰত হয়তো ৰক্ষণাবেক্ষণ সুমিহঁতক দিছিলে কিন্তু আচৰিত কথা অসম আৰক্ষীৰ হাতত এনে কি ইনপুট আহি পৰিলে বা তেওঁলোকে কি তথ্যৰ ভিত্তিত চুবুৰীয়া নেপাললৈ বা চুবুৰীয়া মেঘালয়লৈ গৈ তেওঁলোকে অভিযান চলাবলগীয়া নিচিনা ঘটনা সংঘটিত হ'ল যোৱাকালিও আমাৰ হাতত যি তথ্য আহি পৰিছিলে নিশাৰ ভাগত তেওঁলোকে চেৰাপুঞ্জী গ'ল অৰ্থাৎ হয়তো হ'ব পাৰে অসমত প্ৰচণ্ড গৰম চলি আছে তেওঁলোকে অলপ ঠাণ্ডা ঠাইলৈ গৈ তেওঁলোকে এটা অভিযানৰ নাটক এখন চলালে গতিকে সেয়া আমি কিছু দূৰত ৰাখিলোঁ কিন্তু শেহতীয়া আমি ডাঙৰ খবৰ জনাইছোঁ আৰক্ষীয়ে যদি গোটেই বিষয়টো তেওঁলোকে যদি অনুসন্ধান কৰি যদি আগলৈ যাব বিচাৰে তেতিয়াহ'লে নেপালৰ কাকৰ ভিতালৈ তেওঁলোক যাওক কাৰণ শিলিগুৰি হৈ কাকৰ ভিতালৈ প্ৰায় 20 কিলোমিটাৰৰ দূৰত্ব প্ৰায় আধা ঘণ্টা সময় লাগে তাত তেওঁলোকে যাওক গৈ যদি নেপালৰ যদি সেই পঞ্জীয়নৰ বহীখন তেওঁলোকে যদি পাতকেইটা লুটিয়াই চায় তেতিয়াহ'লে সুমি আৰু কাৰ্কিক বৰাৰ তাত ৰেজিষ্ট্ৰেশ্যন নিশ্চয় থাকিব কাৰণ তাত গাড়ীৰ নাম্বাৰ অন্তৰ্ভুক্তি কৰি তেওঁলোকে যাব লাগে নেপাললৈ গ'লে সচৰাচৰ আমি দেখোঁ যে তাত খুব সুৰক্ষিত অনুভৱ কৰে অপৰাধীয়ে কাৰণ কিছু নীতি নিয়ম থাকে নেপাল আৰক্ষীৰ সহায় ল'বলগীয়া হয় আৰু এখন বিদেশত গৈ যেতিয়া এজন অপৰাধী আত্মগোপন কৰি থাকিব তাত আটাইতকৈ সুৰক্ষিত অনুভৱ কৰে নেপালত আমি পূৰ্বে এনে অসমৰ বহু ঘটনা আমি দেখিছোঁ যে সঘনাই নেপাললৈ পলাই যায় বা নেপালত গৈ লুকাই থাকে তেনেকুৱা আগতেও বহুকেইটা ঘটনা ঘটিছে দীপাংকৰ এইবেলিও যদি সেইটোকে হৈছে তেনেহ'লে আমি অনুমান কৰিব পাৰোঁ যে সহজে আচলতে চুমি বৰা ধৰা নিদিয়েহি বা ধৰা নপৰে চাওক বিশালে ইতিমধ্যে ডিব্ৰুগড় আৰক্ষীৰ আগত কৈছে যে তেওঁৰ বিদেশতো বেংকৰ একাউণ্ট আছে আৰু অতি সহজ নেপালত এই ধৰণৰ এটা প্ৰত্যাৱৰ্তন বা যিটো প্ৰক্ৰিয়া থাকে কাৰণ আপোনাৰ ডুবাইত বেংকৰ একাউণ্ট আছে আপোনাৰ যদি বেংককত বেংকৰ একাউণ্ট আছে তাত যদি আপুনি কোটি কোটি টকা একাউণ্ট বিনিয়োগ কৰি থৈ দিছে অৰ্থাৎ জমা ৰাখিছে সেই টকা কিন্তু আপুনি এক্সেঞ্জ কৰাৰ ক্ষেত্ৰত কিন্তু নেপালত অতি সহজ নেপালত সেই টকা উলিয়াই কিন্তু যিখিনি হাতত তেওঁলোকৰ টকা থাকিব তেওঁলোকে হয়তো অসমলৈ ঘূৰি অহাৰ কথা তেওঁলোকে চিন্তাই নকৰিব পাৰে কিন্তু আৰক্ষীয়ে ভাবিছে চুবুৰীয়া মেঘালয়ত থাকিব কাৰণ চুমিয়ে পাহাৰ প্ৰকৃতিক এটা সুন্দৰ মনোমোহা দৃশ্য খুব ভাল পাইছিল ৰিলছ বনাই ভাল পাইছিল গতিকে পাহাৰীয়া ঠাই চুমিৰ বাবে প্ৰিয় আছিলে আৰু সেয়া সন্দেহ কৰি তেওঁলোকে মেঘালয়ত তেওঁলোকে এটা এক প্ৰকাৰ অভিযান চলালে কিন্তু কেৱল নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতত মই দাবী কৰিছোঁ আমাৰ ফালৰ পৰা যে আমাৰ হাতত সেই গোপন খবৰ আহি পৰিছে আৰু আমি সেই দাবীৰ ভিত্তিত সেই বিগ এক্সক্লুচিভ খবৰ আমি এই মূৰত প্ৰকাশ কৰিছোঁ আৰু শেহতীয়াকৈ 5 দিন ধৰি চুমি আৰু কাৰ্কিকে পোখৰাত আছে আৰু পোখৰাৰ সঁচাকৈ খুব মনোমোহা এখন ঠাই য'ত ৰাতিপুৱা শুই উঠি বিলাক হোটেলৰ পৰাই হিমালয় পৰ্বত দেখিবলৈ পোৱা যায় কাষতে এটা ডাঙৰ লেক এটা আছে গতিকে পোখৰা হৈছে এনেকুৱা এখন ঠাই কাঠমাণ্ডুৰ পৰাও প্ৰায় 220 কিলোমিটাৰ দূৰত্ব আৰু কাকৰ ভিতৰৰ পৰাও যদি কাঠমাণ্ডু হৈ নাযায় যদি আপুনি হিত্ৰা নামৰ যিটো গুৰা ঠাই আছে তাত তেওঁলোকে নিশা কটাইছিল অৰ্থাৎ এগৰাকী দালাল যিটো দালালে এই গোটেই প্ৰক্ৰিয়াটোৰ ক্ষেত্ৰত চুমিক সহায় কৰি দিছিলে সেই দালালৰ স্বীকাৰোক্তিৰ ভিত্তিত আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ অৰ্থাৎ আৰক্ষীক আমিও দেখুৱাই দিব বিচাৰিছোঁ যে হয় তেওঁলোকে নেপালত লুকাই আছে কিন্তু অসম আৰক্ষীয়ে যি সময়ত লুকআউট চাৰ্কুলেশ্যন তেওঁলোকে জাৰি কৰিলে কৈছে ভাৰতৰ পৰা তেওঁলোকে বাহিৰলৈ যাব নোৱাৰিব ৰাজ্যৰ প্ৰতিখন থানাত ইতিমধ্যে আৰক্ষীৰ শীৰ্ষ মহলাই এলাৰ্ট কৰি দিলে যে হয় তেওঁলোকক আমি মষ্ট ৱাণ্টেড ঘোষণা কৰিছোঁ কিন্তু যি সময়ত বিশালৰ বা চুমিৰ ককায়েক বয়েক বা চুমিৰ হাজবেণ্ড তাৰ্কিকক এই গোটেই বিষয়টোক লৈ যিহেতু ইনভল্ভ কৰা হৈছে মুঠ এই মুহূৰ্তলৈকে CID SIT মুঠ 28টা গোচৰত 22গৰাকীকৈ লুকআউট নটিচ জাৰি কৰিছে কিন্তু তেনে সময়তে আমি এক্সপ'জ কৰিছোঁ আমি দাবী কৰিছোঁ বা আমাৰ হাতত যি তথ্য আহি পৰিছে আমি সেই খবৰ দৰ্শকসকলক জনাইছোঁ যে অসম আৰক্ষীয়ে বিচাৰি নোপোৱা চুমিৰ সন্ধান কেৱল নিউজ 18 অসম নৰ্থ ইষ্টে এই মুহূৰ্তত দিবলৈ সক্ষম হৈছে ডাঙৰ খবৰ এই মুহূৰ্তত দীপাংকৰ গোটেইখিনি আপুনি বিৱৰি কৈছে অৰ্থাৎ আমাৰ দৰ্শকৰ যদি আমি এই মুহূৰ্তত জনাওঁ তেনেহ'লে নেপালৰ সীমান্ত অঞ্চলৰ পৰা পোখৰালৈকে প্ৰায় 18-20 ঘণ্টাৰ যিটো যাত্ৰা গাড়ী নিজে চলাই গৈছে কোলা ৰঙৰ ফৰ্চুনাৰ বাহনখন কিয়নো কেইবাখনো গাড়ী আছিলে চুমিৰ সেই নিজে গাড়ীখন চলাই গৈছে বুলি এতিয়া খবৰ যিহেতু আহি পৰিছে আৰু দালালৰ জৰিয়তে নেপাল সোমাইছেগৈ চুমি আৰু টাৰ্কিকে গৈছে নে যিহেতু সেই পাৰ্চেলিয়া কোম্পানীটোৰ সৈতে জড়িত আনজন যিজন নিৰ্দেশ হৈছে চুমিৰ ককায়েক ৰাজীৱ বৰা বা তেওঁৰ বয়ে তেওঁলোকৰো কিবা তেনেকুৱা সন্ধান পোৱা গৈছে নেকি নিশ্চয় তেওঁলোককো বিচাৰি আৰক্ষীয়ে লুকআউট নটিচ তেওঁলোকে চাৰ্কুলেট কৰিছে তাৰপিছত যদি চাওঁ তেওঁলোককো বৰ্তমান ৱাণ্টেড বুলি ইতিমধ্যে আমি জনাওঁ দৰ্শকসকলক যে মুখ্যমন্ত্ৰীগৰাকীকো যদি আমি শেহতীয়াকৈ লক্ষ্য কৰোঁ তেতিয়াহ'লে আমি তেওঁলোকৰ মুখত এনেকুৱা কিছু ভাষ্য আমি শুনিবলৈ সক্ষম হৈছোঁ যে হয় তেওঁলোকৰ হাতত কিছু টকা আছে টকাখিনি শেষ হ'লে তেওঁলোকে অসমলৈ ঘূৰি আহিব আহি তেওঁলোকে আৰক্ষীক ধৰা দিব কিন্তু তেওঁলোকৰ হাতত কিমান পৰিমাণৰ টকা আছে প্ৰথম কথা সেয়া কাৰণ এনেকুৱা এটা বিয়াগুম কেলেংকাৰী য'ত কোৱা হৈছে 200 কোটি টকা আপুনি 1 লাখ 2 লাখ আমি কল্পনা কৰিব পাৰোঁ যেতিয়া আমি 1-2 কোটি তাৰ ওপৰত যদি আমি 100-200 কোটিৰ কথা 2000 কোটি টকাৰ আচলতে সুকীয়া হৈ পৰে নিশ্চয়কৈ দীপাংকৰ এতিয়া যিহেতু টকা আছিলে আ অলংকাৰৰ পৰা আৰম্ভ কৰি লাক্সাৰী গোটেই সামগ্ৰীবোৰ আছিলে তেনেহ'লে ভালেখিনি টকা যিহেতু আপুনি ইতিমধ্যে কৈছে যে নেপাললৈ যদি পলাই যোৱা এই গোটেইখিনি কথা তাৰ পূৰ্বে কেনেকৈ নুনমাটিৰ পৰা গৈ হয়তো আন ক'ৰবাত গৈছিল বা IDL যিটো তেওঁলোকৰ এপাৰ্টমেণ্ট তাত গৈছিলে কিছু যাৱতীয় গোটেই সামগ্ৰী পাতি যোগাৰ কৰি তাৰপিছত পলায়ন কৰিছিলে কিন্তু সেইখিনি সময়লৈকে চাবলৈ গ'লে আৰক্ষী গুৱাহাটীতে থকা অৱস্থাত আৰক্ষী
আৰক্ষীৰ হাতত কিন্তু কিছু সময় আছিলে। নিশ্চয় আমি জানো যে দিখুৱে অন্ততঃ যিগৰাকী গায়ক জনপ্ৰিয় গায়ক বা এই মুহূৰ্ততেও এগৰাকী গোটেই বিষয়টোত নাম সাঙুৰ খোৱা এগৰাকী গায়ক দিখু, তেওঁ নিজে আমাৰ কেমেৰাৰ সন্মুখত মোৰ এটা ইণ্টাৰভিউতে তেওঁ কৈছিলে যে হয় বশিষ্ঠ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই বাৰম্বাৰ তাৰ্কিকৰ সৈতে যোগাযোগ কৰি আছে। আৰু তাৰ্কিকৰ সৈতে অতি ঘনিষ্ঠ আছিলে গোলাঘাটৰ অচিগৰাকী, যিগৰাকী গোলাঘাটৰ অচিয়ে তাৰ্কিকৰ সৈতে মিলি বেংককত বিনোদনৰ মুহূৰ্তৰ ফটো আমাৰ হাতত আহি পৰিছে। অৰ্থাৎ গোলাঘাটৰ অচি যিটুমণি ডেকা এগৰাকী পেচাত, তেওঁ আগতে খুব ফটো তুলি ভাল পায়, প্ৰাকৃতিক পৰিৱেশ ভাল পায়, তাৰ বাবে সান্নিধ্য আহিলে, চুমি বৰা বা তাৰ্কিকৰ সৈতে খুব ঘনিষ্ঠ হ'ল, টকা বিনিয়োগৰ তথ্যও আহিল, তাৰপিছত অসম আৰক্ষীৰ ফালৰ পৰা আনুষ্ঠানিকভাৱে হেডকোৱাৰ্টাৰে তেওঁক ইতিমধ্যে নিলম্বন কৰিছে। সেইসমূহ বিষয় কিছু সুকীয়া, কিন্তু গুৱাহাটীৰ এখন থানাৰ আৰক্ষীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই গোটেই বিষয়টো জানিছিল বা দিক্ষুৰ সৈতে যোগাযোগ হৈছিল, তাৰপিছত আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দিয়াৰ কথাটো বাৰম্বাৰ অভিযোগ উত্থাপন হৈ আহিছে। তাৰে মাজত বাৰম্বাৰ বিভিন্ন সূত্ৰৰ পৰা দাবী কৰা হৈছে যে তেওঁলোকে হয় গুৱাহাটীৰ দাঁতি কাষৰীয়া তেওঁলোকে মেঘালয়ত আত্মগোপন কৰি আছে, আৰক্ষীয়ে সহায় কৰিছে। হয় আৰক্ষীয়ে সহায় কৰিছে, যাৰ বাবে তেওঁলোকে অসম এৰি নিৰাপদে তেওঁলোকে গৈ আজি মেঘালয়ত নহয় তেওঁলোকে গৈ নেপালত আত্মগোপন কৰিবলৈ সক্ষম হৈছে। কিন্তু এয়াও কিমান দূৰ সত্য নাজানো, কিন্তু এটা এটা চৰ্চৰ ফালৰ পৰা হয়তো ক'ব বিচৰা হয় বা এটা একাংশ লোকে দাবী কৰিব বিচাৰে যে হয় নেপালৰ পৰা তেওঁলোকে হয়তো নিজ ইচ্ছাৰে হাতত যিহেতু টকা আছে তেওঁলোকে যিকোনো এখন দেশলৈ যাব পাৰে, কাৰণ তেওঁলোকৰ ভিজা ইনষ্টেণ্ট ভিজা আৰু বা আমি ভাৰতৰ পৰা বা যি ঠাইৰ পৰা আপোনালোকে ভিজা এপ্লাই কৰিব সেই ধৰণৰ বিষয়সমূহতো কিছু গুৰুত্বপূৰ্ণ বিষয় আহি পৰে। কাৰণ এনে বহু একাংশ দেশ আছে য'ত আপুনি গৈ এয়াৰপৰ্টত গৈ আপুনি ইনষ্টেণ্ট ভিজা আপুনি এপ্লাই কৰিব পাৰে। মুঠৰ পৰা চাবলৈ গ'লে এই গোটেই প্ৰক্ৰিয়াখিনি যদি কম সময়ো আছিলে হাতত, যদি চুমি বৰাই বা তাৰ্কিকৰ যদি আমি কথাটো চাওঁ, যদি তেওঁলোকৰ হাতত পৰিকল্পনা যদি আছিলে, তেওঁলোকে ইতিমধ্যে তেওঁলোকে যিহেতু নেপালত আছে তাৰ পৰা আৰু বেলেগ ঠাইলৈ তেওঁলোক গুচি যাব পাৰে বুলি পূৰ্ণ সম্ভাৱনা আছে। আমি যিসকল দীপাংকৰ যিসকল দৰ্শক আমাৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছে, আমি পুনৰ আপোনালোকক জনাইছোঁ যে এইখিনি সময়ত নিউজ এইটিনৰ হাতত এক্সক্লুজিভ কিছু খবৰ, আমাৰ হাতত এক্সক্লুজিভ কিছু খবৰ, আৰু এই খবৰখিনি হৈছে যে চুমি বৰা, তাৰ্কিক বৰা যি দুগৰাকীৰ নাম এইকেইটা দিনত অসমৰ প্ৰত্যেকগৰাকীৰ মুখে মুখে শুনা গৈছে, কাৰণটো এয়াই যে 2000 কোটিৰো অধিক টকাৰ সৰলুকীৰ গোটেই ঘটনাটো তেওঁলোক সাঙুৰ খাই আছে, তেওঁলোকৰ নাম তেওঁলোকৰ বিৰুদ্ধে ডাঙৰ অভিযোগ আছে, আৰু নেপালৰ পোখৰাত এই মুহূৰ্তত দুয়ো লুকাই থাকিব পাৰে। কাকৰ ভিতা গেটেৰে নেপাল সোমাইছে, নিজে ফৰ্চুনাৰ বাহন চলাই গৈছে চুমি বৰাই, আৰু সেই ক'লা ৰঙৰ ফৰ্চুনাৰখনেৰে নেপাল সীমান্তৰ গেটত পঞ্জীয়ন কৰি 7000 টকা দালালক দি ইতিমধ্যে নেপাল সোমাই গৈছে। দীপাংকৰ গোটেইখিনি ঘটনা অৰ্থাৎ মঙলবাৰে পুৱাতে আমি ইমানকেইটা দিন যে কৈ আছিলোঁ যে ক'ত গ'ল বা কিয় আৰক্ষী এতিয়ালৈকে বিচাৰি পোৱা নাই, মষ্ট ৱান্টেডৰ অসম আৰক্ষীৰ তালিকাত আছে, SIT-য়ে দায়িত্ব লৈছে, কিন্তু হয়তো SIT-ৰ হাতৰ পৰা বহুত দূৰ ইতিমধ্যে ওলাই গৈছে, কেনেকৈ আৰক্ষীয়ে এতিয়া যদি বিচাৰে নেপালত কেনেকৈ ঘূৰাই আনিব পাৰিব? নিশ্চয় আমি পূৰ্বেও যদি চাওঁ, এনে বহু দুৰ্ধৰ্ষ অপৰাধী গৈ নেপালত আত্মগোপন কৰে। প্ৰথম কথা, তেওঁলোকে নেপালখনক অতি সুৰক্ষিত ঠাই বুলি ভাবে, কাৰণ নেপালৰ এনে কিছু প্ৰখ্যাত ঠাইসমূহৰ ভিতৰতে কিন্তু এনে একাংশ মানে গুপ্ত ঠাই আছে য'ত আপুনি গৈ নিৰ্ভীকনে তাত লুকাই থাকিব পাৰে, কাৰণ আপোনাৰ হাতত টকা আছে, টকা থকালৈকে আপুনি নেপালত বিভিন্ন ধৰণে খৰচ কৰি আপুনি বিনোদন কৰি আপুনি জীৱনটো পাৰ কৰি দিব পাৰে। অসমত অসম আৰক্ষী বিচাৰি থাকিলেও কিন্তু তেওঁলোকক বিচাৰি উলিয়াবলৈ এক প্ৰকাৰ বিফল হয়, এইকাৰণে যে নেপাল আৰক্ষীৰ সহযোগিতা বাৰম্বাৰ আমি পূৰ্বৰ এনে বহু কেছ, মই উদাহৰণ দিব নিবিচাৰোঁ, আমি হয় দৰ্শকসকলে জানে যে বহু এনে দুৰ্ধৰ্ষ অপৰাধী, মই বহুকেইগৰাকীৰ নাম হয়তো মোৰ মনত আহিলেও এই মুহূৰ্তত মই কিছু বিষয়সমূহ আঁতৰি ৰাখিছোঁ, কিন্তু আমি জানো যে SI কেলেংকাৰী সন্দৰ্ভতে হওক বা ইন্দ্ৰাণী তভিলদাৰৰ মৃত্যুৰ ঘটনাৰ সময়ছোৱাতে হওক, এনে বহু দুৰ্ধৰ্ষ অপৰাধী অভিযুক্তই গৈ নেপালত আত্মগোপন কৰিছিলে, কাৰণ নেপালখন অতি সুৰক্ষিত ঠাই। আৰু এই মুহূৰ্তত শেহতীয়াকৈ যি চুমি আৰু তাৰ্কিকৰ আমি লোকেশ্যন বা আমি যিটো খবৰ লাভ কৰিছোঁ যে সেয়া হৈছে পোখৰা, পোখৰাটো আটাইতকৈ এটা দুৰ্গম ঠাই বা অতি নেপালৰ এটা অতি দাঁতি কাষৰীয়া এটা ঠাই, গতিকে সেই ঠাইখিনিলৈ গৈ আৰক্ষীয়ে তাত সহযোগিতা পাব নেপাল আৰক্ষীৰ, সেয়াও এই মুহূৰ্তত এক প্ৰকাৰ কল্পনা কৰিব নোৱাৰি। যদি এই গোটেই বিষয়টো SIT নহয়, হয়তো যদি CBI বা ED হাতলৈ যায়, তেতিয়া হয়তো উচ্চস্তৰীয় তদন্তকাৰী সংস্থাসমূহে গোটেই বিষয়টোত হস্তক্ষেপ কৰাৰ এটা সম্ভাৱনা থাকিব। কিন্তু এই মুহূৰ্তত এটা কথা ক'ব পাৰি যে আমি কেৱল বিচাৰক লৈ আমি ব্যস্ত হৈ থাকিম, বিচাৰক লৈ আৰক্ষীয়ে অনুসন্ধান চলাব, কিন্তু চুমি বৰা আৰু তাৰ্কিক যে শেহতীয়াকৈ আৰক্ষীৰ হাতত বন্দী নহয় বা আৰক্ষীৰ হাতত যে ধৰা নপৰে সেয়া প্ৰায় নিশ্চিত, কাৰণ নিৰাপদ হিচাপে এটা বিশেষ স্থান তেওঁলোকে বাছি লৈছে, সেয়া হৈছে নেপাল। আৰু নেপালৰ পুনৰ কৈছোঁ যে পোখৰাত তেওঁলোকৰ শেহতীয়া অৱস্থিতি আহি পৰিছে ইতিমধ্যে বিভিন্ন সূত্ৰৰ মাধ্যমেৰে, আমি সেই খবৰটো এই মোৰ দৰ্শকসকলক জনাইছোঁ। গতিকে সমগ্ৰ বিষয়টো চালি জাৰি চাই কিদৰে আৰক্ষীয়ে পৰৱৰ্তী অনুসন্ধান আৰম্ভ কৰে সেয়া গোটেই বিচাৰভাৰ দৰ্শক আৰু আৰক্ষীৰ ওপৰত আমি এই মুহূৰ্তত এৰিব লাগিব। নিশ্চয়কৈ দীপাংকৰ, ডাঙৰ খবৰ নেপালত লুকাই থকাৰ প্ৰসংগটো, আৰু এয়া প্ৰথম ঘটনা নহয় দীপাংকৰ, আপুনি ক'লে এই মুহূৰ্তত যে ইয়াৰ পূৰ্বে বহু তেনেকুৱা অভিযুক্ত, বহু অপৰাধী তেনেকৈ নেপাললৈ পলাই গৈছে বা নেপালত ক'ৰবাত
আত্মগোপন কৰি আছে যেতিয়ালৈকে নিজে আহি ধৰা পৰা নাই সি তেতিয়ালৈকে ধৰিবলৈও পৰা নাই আৰক্ষীয়ে তেনেকুৱা ধৰণৰ ঘটনা আগে পিছে ঘটিছে এইবাৰৰ কথাটো যদি আমি চাওঁ চুমি বা তাৰ্কিকৰ কথা চাৰিওফালে যিটো এই 2000 কোটি টকীয়া যিটো ডাঙৰ কেলেংকাৰী মুখ্যমন্ত্ৰীয়ে কৈছে যে খাটি খোৱা জনতাৰ কাৰো আচলতে ধন হৰলুকি হোৱা যিটো ঘটনা বা ধন হেৰুৱা ঘটনা সেয়া হ'বলৈ নিদিয়ে এনেকুৱা অনলাইন ট্ৰেডিং কৰা ফ্ৰড কৰাসকলৰ বিৰুদ্ধে অনলাইন ট্ৰেডিং কৰি ৰাইজক ধন ঠগন দিয়াসকলৰ বিৰুদ্ধে ব্যৱস্থা আৰক্ষীয়ে লবয় অসম চৰকাৰে লবয় এইখিনি কথা কৈছে কিন্তু সমান্তৰালকৈ আন এটা দিশ যদি আমি চাওঁ ইয়াত কিন্তু বহুত ডাঙৰ নাম আচলতে হাঙুৰ খাই পৰিব পাৰে দীঘলীয়া চিকিৎসকৰ তালিকা আছে এইবোৰ কথা আছে এতিয়া কোনো কিন্তু ওলাই অহা নাই স্পষ্টকৈ যে হয় চুমি বৰা বা বিশালৰ ভাগত পৰি আমাৰ ধন আমি হেৰুৱাবলগীয়া হৈছে আমি টকা দিছিলোঁ বিনিয়োগ কৰিছিলোঁ আমি ভুক্তভোগী তেনেকৈ ক'বলৈও বহুজন হয়তো ওলাই আহিলেহেঁতেন এই ক্ষেত্ৰত কিন্তু ওলাই অহা নাই চিকিৎসা ক্ষেত্ৰখনে চাওক আপুনি বা সাংস্কৃতিক ক্ষেত্ৰখনে হওক দুটা ক্ষেত্ৰ জল জল পটপট হৈ আছে গোটেই বিষয়টো কাৰণ বিশালে এই মুহূৰ্তত ডিব্ৰুগড় আৰক্ষীক দিয়া ফাইচত ইতিমধ্যে আৰক্ষীৰ চকু কপালত উঠিছে কাৰণ এনেই ব্যাগুম লোকৰ নাম প্ৰকাশ পাইছে তেওঁলোকে কোটিৰ ঘৰত ধন বিনিয়োগ কৰিছিলে কিন্তু তেওঁলোকে আজি কিন্তু মুকলি মনে আৰক্ষীৰ সন্মুখত ওলাই আহি তেওঁলোকে এজাহাৰ দাখিল কৰিবলৈ তেওঁলোকৰ সাহস নাই কাৰণ সেইসমূহ টকাৰ উৎস ক'ত দেখুৱাবলৈ তেওঁলোকৰ সাহস নাই গতিকে লিংকটো চাব আপুনি যে তেওঁলোকে কলাধন উপাৰ্জন কৰিছে আৰু কলাধনসমূহ তেওঁলোকে বিনিয়োগ কৰিছে এই ট্ৰেডিঙৰ জৰিয়তে তাৰপিছত বিশালে সুযোগ লৈছে বিশালৰ জৰিয়তে চুমি বৰাই সাংস্কৃতিক জগতখনক তেওঁ টাৰ্গেট কৰিছে বিভিন্ন আমি নাম প্ৰকাশ কৰিছিলোঁ আৰু তেওঁলোকেও যে গোটেই বিষয়টোক লৈ কেৱল স্পষ্টীকৰণ দি তেওঁলোকে দায়িত্ব সামৰিছে কোনো ধৰণৰ সম্পৰ্ক চুমিৰ সৈতে লেনদেন টকা পইচা লেনদেন নাই বুলি তেওঁলোকে কৈছে যে ফিনেন্সিয়েল তেনেকুৱা কোনো ধৰণৰ তেওঁলোকৰ সম্পৰ্ক নাই সেইটো এটা লক্ষণীয় বিষয় কিন্তু এই মুহূৰ্তত চাবলৈ গ'লে দীপাংকৰ যদি আমি চাওঁ এই দীঘলীয়া যিটো পাক চক্ৰ সহজেই যে চুমি বৰা ধৰা পৰিব অসম আৰক্ষীৰ জালত সেয়া কিন্তু এতিয়া খুব আচলতে কঠিন সেই কথাখিনি অনুমান কৰিবলৈ কিয়নো অসম আৰক্ষীয়ে যদি নেপাললৈ বিচাৰি যায় আৰু কিমান কিমান আচলতে সম্ভাৱনা আছে যে নেপাললৈকে বিচাৰি যাব আৰু যদি বিচাৰি যায়ো কিমান দিনৰ ভিতৰত সফলতাৰে উভতি আহিব পাৰিব যদি নেপালত থাকি যায় নিশ্চয় চাওক গীতাশ্ৰী যে যদি অসম আৰক্ষীৰ সদিচ্ছা থাকিলহেঁতেন তেন্তে নিশ্চয় আজিলৈ আজি আৰক্ষীয়ে মেঘালয়ত অভিযান নচলাই তেওঁলোকে নেপাল বা আন ক'ৰবাত তেওঁলোকে গোটেই অভিযানটো ক্ষিপ্ৰতৰ কৰিলেহেঁতেন কিন্তু আটাইতকৈ দুৰ্ভাগ্যজনক বিষয় যে আৰক্ষীৰ হাতত ইনপুট নাই নে তেওঁলোকে শূন্যতে গদা ঘূৰাই গোটেই বিষয়টোত অভিযান আৰম্ভ কৰিছে নে তেওঁলোকে কি গতিত তেওঁলোকে আগবাঢ়িব চেষ্টা কৰিছে শেহতীয়াকৈ আমি জানিবলৈ পাইছোঁ যে বিশালক পুনৰবাৰ জেলৰ পৰা উলিয়াই আনি 294/24 নম্বৰৰ যিটো ডিব্ৰুগড় থানাত ৰুজু হোৱা গোচৰ সেই গোচৰটোৰ ভিত্তিত এইবাৰ SIT গুৱাহাটীত বিশালক জেৰা চলাব গতিকে সেয়াও প্ৰক্ৰিয়া আছে তাৰ মাজত যদি আমি চাওঁ তেতিয়াহ'লে চুমি বিশাল বা ৰাজীৱ বৰা বা ৰাজীৱ বৰাৰ পত্নী এই মুহূৰ্তত পলাতক হৈ আছে তেওঁলোকক কিদৰে কৰায়ত্ব কৰিব পাৰিব গতিকে এখন এটা সুপৰিকল্পিত এটা মাধ্যমৰ জৰিয়তে কিন্তু আৰক্ষী আগবাঢ়িব লাগিব তেতিয়াহে চুমি আৰক্ষীৰ জালত পৰিব নহ'লে এই ঘটনাটো স্পষ্ট হ'ব যিদৰে মুখ্যমন্ত্ৰী কৈছে যে তেওঁলোকৰ টকা হৈ গ'লে তেওঁলোকে নিজে নিজে আহি আৰক্ষীৰ হাতত ধৰা দিব আৰু সেই দিনটোলৈ আমি গীতাশ্ৰী বাট চাব লাগিব কিন্তু সেই টকা শেষ হোৱালৈকে যিমান গোটেই টকা বা যি ধৰণৰ এটা ডাঙৰ টকাৰ এটা এমাউণ্ট এটা লৈ ইতিমধ্যে চুমি বৰাৰ হাতত আছে বুলি অনুমান কৰিব পাৰি অৰ্থাৎ ভালে কিছু টকা যদি নেপালত থাকি যাওঁ বুলিও যদি ভাবে কিছুদিন আৰু দীঘলীয়াকৈ তেনেহ'লেও থাকিবলৈ পাৰিব যদি নেপালত ইতিমধ্যে নেপাল এৰা নাই এতিয়ালৈকে এসপ্তাহ কিন্তু পাৰ হওঁ সোমবাৰৰ পৰা আজি সোমবাৰ 8 দিন উকলি গৈছে আৰু সোমবাৰে দীক্ষুৰ ঘৰত দিনটো কটাইছিল চুমি আৰু তাৰ্কিকে তাৰপিছত মঙলবাৰৰ দিনটোত গোটেই ঘটনাটো পোহৰলৈ আহিছিল আৰু বুধবাৰে সেইগৰাকী দম্পতীহালে নিজে কেমেৰাৰ সন্মুখত তেওঁলোকে ধৰা দি তেওঁলোকে নিজৰ মনৰ কথা জনাইছিলে যে হয় আমি ঘৰৰ পৰা খেদি পঠাইছিলোঁ আমাৰ ঘৰত আশ্ৰয় ল'বলৈ বিচাৰিছিলে অৰ্থাৎ সোমবাৰৰ নিশাৰ পৰা গোটেই এই তেওঁলোকৰ নাটকীয় ৰূপটো সলনি হৈ পৰিছিল মঙলবাৰে তেওঁলোকে ৰাতিপুৱাৰ ভাগত কাকৰ পিঠা পাইছিল মঙলবাৰে নিশাৰ ভাগত তেওঁলোকে হিত্ৰাত নিশা কটাইছিল তাৰপাছত যদি চাওঁ তেতিয়াহ'লে বুধবাৰে বিয়লিৰ ভাগত তেওঁলোকে পোখৰা গৈ উপস্থিত হৈছিল অৰ্থাৎ বৃহস্পতিবাৰ শুকুৰবাৰ শনিবাৰ ৰবিবাৰ আজি সোমবাৰ 5টা দিন হৈ গ'ল আৰু এই মুহূৰ্তলৈকে যদি চুমি বৰাই যদি গোপনে পাহাৰৰ মাজত থাকি তেওঁ নিজকে যদি উপভোগ কৰাৰ সময়ত যদি News18ৰ এই বাতৰি চাই আছে তেতিয়াহ'লে তেওঁ হয়তো আচৰিত হৈ পৰিব যে হয় অসমৰ সংবাদ মাধ্যমত ইতিমধ্যে এই গোটেই বাতৰি সম্প্ৰচাৰ হৈছে তেওঁ ক'ত লুকাই আছে আৰক্ষীৰ হাতত যিটো ডাটা নাই এই মুহূৰ্তত মিডিয়াৰ হাতত আহি পৰিছে এই ধৰণৰ ঘটনা কিন্তু গীতাশ্ৰী এই মুহূৰ্তত সংঘটিত হ'বলৈ এক প্ৰকাৰ পোহৰলৈ আহিছে বহু দিশ আচলতে ইয়াত অনুমান কৰিব পাৰি বিশাল ফুকনে আৰু তদন্তত কি কয় গুৱাহাটীলৈ আনিব গুৱাহাটীত আনি তদন্ত কৰিব সেই তদন্তত কি ক'ব সেয়া লক্ষণীয় হৈ পৰিব দীপাংকৰ ইয়াত চাবলৈ গ'লে এতিয়া অসম আৰক্ষী নিশ্চিত ৰূপত এই খবৰটো ওলোৱাৰ পিছতে অসম আৰক্ষীৰ আমি অনুমান কৰিব পাৰোঁ যে টীম এটা হয়তো নেপাললৈ যাব তেনেহ'লে সেই প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব সাধাৰণতে কি হয় কেনেকুৱা হ'ব পাৰে আপোনাৰ পৰা জানিম
নিশ্চয় সেই একেই প্ৰক্ৰিয়া থাকিব। নেপাল আৰক্ষীৰ সহযোগিতাৰে গোটেই বিষয়টোত হয়তো ৰাজ্যৰ গৃহমন্ত্ৰীগৰাকীৰ হস্তক্ষেপ লাগিব, মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশতে হয়তো গোটেই টীম নেপাললৈ ৰাওনা হ'ব। গতিকে নেপাললৈ গৈ পোখৰাৰ কোন স্থানত ক'ত তেওঁলোক আত্মগোপন কৰিছে, তেওঁলোকক বিচাৰৰ বাবে আৰক্ষী কিমান সময়ৰ প্ৰয়োজন হ'ব, গোটেই বিষয়টোত কিন্তু প্ৰথমটো দিশ যে নেপাল আৰক্ষীয়ে অসম আৰক্ষীক সহায় আগবঢ়াব লাগিব। সহায় আগবঢ়ালেই গোটেই বিষয়টোত কিন্তু অসম আৰক্ষী এক প্ৰকাৰ তেওঁলোকৰ ফলাফল এটা সুন্দৰ দিশলৈ তেওঁলোকে ৰাওনা যে হ'ব বা গোটেই বিষয়টো স্পষ্ট হৈ পৰিব, সেয়া নিশ্চয় এটা আমি দিশ আমি উন্মোচন কৰিব পাৰিম। কিন্তু গোটেই বিষয়টোক লৈ আৰক্ষীৰ তেওঁলোকৰ মটিভ লাগিব, তেওঁলোকে কি ধৰণে গোটেই ব্যৱস্থাটোৰ মাজেৰে তেওঁলোকে আগবাঢ়িব চেষ্টা কৰে। যদি এই কথাটোতে তেওঁলোকে অটল থাকে, হয় মুখ্যমন্ত্ৰীগৰাকীয়ে গৃহ বিভাগৰ মুৰব্বীগৰাকীয়ে কৈছে যেতিয়া হয় পইচা শেষ হ'ব, তাৰপিছত তেওঁলোকে নিজে নিজে ঘূৰি আহিব, তেতিয়াহ'লে নিশ্চয় আৰক্ষীয়ে সেই দিনলৈ বাট চোৱা ভাল। যেতিয়া পইচা শেষ হ'ব তেওঁলোকে নিজে আহি হয়তো গুৱাহাটী আৰক্ষী হওক বা অসম আৰক্ষীৰ হাতত ধৰা দিব, সেয়াও ক'ব পাৰি। সেয়াও ক'ব পাৰি। ধন্যবাদ জ্ঞাপন কৰিছোঁ দীপাংকৰ, আমাক এইখিনি আপডেট আপুনি সামগ্ৰিক ৰূপে জনালে। কিন্তু চুমি তাৰ্কিকৰ এই গোটেই খবৰটো যে ক'ত লুকাই আছে, এই মুহূৰ্তত নিউজ এইটিনৰ হাতত এক্সক্লুচিভ খবৰ যে অসম আৰক্ষীয়ে ইতিমধ্যে মষ্ট ৱান্টেড ঘোষণা কৰা চুমি বৰা তাৰ্কিক বৰা নেপাললৈ পলাই গৈছে। তেজপুৰৰ দোলাবাৰীত জঘন্য ধৰ্ষণ কাণ্ড সংঘটিত হৈছে। 60 বছৰীয়া বৃদ্ধৰ কামনাৰ বলি হৈছে 13 বছৰীয়া কিশোৰী। তেজপুৰ সদৰ থানাত এজাহাৰ দাখিল কৰিছে কিশোৰীগৰাকীৰ পিতৃয়ে। এজাহাৰৰ ভিত্তিত তেজপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বৃদ্ধ লম্পটক। যোৱাকালি তাৰমানে ছোৱালীজনী আব্দুল কালাম বুলি তেখেতৰ দোকানত গৈছিলে বজাৰ আনিবৰ কাৰণে। যোৱাৰ পিছত ছোৱালীজনীক কিবা মোবাইলত কিবা বেয়া ফটো দেখাই ছোৱালীজনীক বেয়া কাম কৰিছে। ভয় দেখুৱাৰ পিছত ছোৱালীজনীয়ে ধৰক না কাকো কোৱা নাই। নোকোৱাত কি হ'ল, আজি ধৰক না কথাটোতো নাথাকে, কথাটো যিহেতু এজন দুজনকৈ শুনি শুনি তাৰ বাপেকেও শুনিলে। শুনাৰ পিছত ধৰক বাপেকে সোধাৰ পিছত ছোৱালীজনীয়ে স্বীকাৰ কৰিলে যে অঁ এনেকৈ এনেকৈ কৰিছে, মোক এদিন নহয় 3 দিন কৰিছে কামটো আব্দুল কালাম নামৰ মানুহজনে। যিহেতু আমি গাঁৱৰ মানুহ, যদি আজি এইটো কাম যদি আৰু আমি যদি প্ৰশাসনক নজনাওঁ, তেতিয়াও ধৰক না আজি আজি এইটো ছোৱালীক কৰিছে, কালি আৰু এজনী ছোৱালীক কৰিব। ব্যৱস্থাটো যে এনেকৈ কৰিব লাগে যে সি আৰু বেলেগ ছোৱালীৰ পিনে চকু দিব নোৱাৰে। ইফালে ঢেকিয়াজুলিত শিক্ষকৰ জঘন্য কাণ্ড, কিশোৰীক যৌন নিৰ্যাতন শিক্ষক শ্ৰীমন্ত বৰুৱাৰ। ঢেকিয়াজুলিৰ মাছ ৰৌমাৰী প্ৰাথমিক বিদ্যালয়খনৰ শিক্ষক শ্ৰীমন্ত বৰুৱাৰ বিৰুদ্ধে কিশোৰী ধৰ্ষণৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। অভিযোগ অনুসৰি শিক্ষক শ্ৰীমন্ত বৰুৱাই 6 বছৰ বয়সতে তুলি লৈছিল এটি শিশু। বৰ্তমান 10ম শ্ৰেণীত অধ্যয়নৰত কিশোৰীগৰাকীক যৌন নিৰ্যাতন চলাই অন্তঃসত্ত্বা কৰিছে। ভুক্তভোগী কিশোৰীগৰাকীয়ে ৰাক্ষসমাৰী আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে। এজাহাৰ দাখিলৰ পিছতে পলাতক হৈ আছে লম্পট শিক্ষক শ্ৰীমন্ত বৰুৱা। অভিযোগ অনুসৰি শিক্ষকজনে কিশোৰীগৰাকী দীৰ্ঘদিনৰে পৰা যৌন নিৰ্যাতন চলাই গৈছিল। শেহতীয়াকৈ কিশোৰীগৰাকী অন্তঃসত্ত্ব হোৱাৰ পিছতেই সমগ্ৰ ঘটনা পোহৰলৈ আহিছে আৰু শিক্ষকৰ এনে জঘন্য কাণ্ডক লৈ প্ৰতিক্ৰিয়াৰ যথেষ্ট সৃষ্টি হৈছে। এগৰাকী অসহায় নাবালিকা, এগৰাকী শিক্ষক শ্ৰী শ্ৰীমন্ত বৰুৱাই দীৰ্ঘদিন ধৰি শাৰীৰিক নিৰ্যাতন চলাই আহিছে, ধৰ্ষণ কৰি আহিছে। গতিকে এই ক্ষেত্ৰত আমি যোৱাকালিও মন্তব্য প্ৰকাশ কৰিছোঁ আৰু ভুক্তভোগী পৰিয়ালে আমাৰ স্থানীয় আৰক্ষী চকী, আমাৰ ৰাক্ষসমাৰী আৰক্ষী চকীত তেওঁলোকে এজাহাৰ দাখিল কৰিছে আৰু এজাহাৰ ক্ষেত্ৰত আজি 24 ঘণ্টা হৈ গ'ল, তেওঁ পলাতক অৱস্থাত আছে। গতিকে তেওঁক অতি সোনকালে কৰায়ত্ত কৰিব লাগে আৰু তেওঁৰ বিহিত ব্যৱস্থা প্ৰদান কৰিব লাগে। মণিপুৰত বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদৰ মাজতে ৰাজভৱনলৈ বটল নিক্ষেপ প্ৰতিবাদকাৰীৰ। পুৱাৰে পৰা ৰাজভৱনৰ সমীপত আৰম্ভ হোৱা প্ৰতিবাদক অধিক হিংসাত্মক কৰি তোলে এই গোটেই পৰিস্থিতি হিংসাত্মক হৈ পৰা আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। প্ৰতিবাদৰ মাজতে খণ্ডযুদ্ধৰ সৃষ্টি হয় আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত। আগ্ৰাসী প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াৰ বাবে নিৰাপত্তাৰক্ষীয়ে লাঠী চাৰ্জ কৰাৰ লগতে প্ৰতিবাদকাৰীক লক্ষ্য কৰি কন্দুৱা গেছ নিক্ষেপ কৰে। ইয়াৰ পিছতে ক্ষুব্ধ হৈ ৰাজভৱনলৈ লক্ষ্য কৰি শিলগুটি আৰু বটল নিক্ষেপ কৰিলে প্ৰতিবাদকাৰীসকলে। হাইলাকান্দিৰ করুণ ঘটনা এটা, যত বিদ্যুৎ সৃষ্টি হয়ে 4 বছরীয় কণমানী শিশুর মৃত্যু ঘটিছে। বিদ্যুৎ পরিবাহী সিগা তারত লাগি এই মর্মান্তিক দুর্ঘটনা। মৃত কণমানীটির নাম হয়েছে তানেশা আর্মিন মজুমদার। অসম মিজোরাম সীমান্তবর্তী ঝালনাচেরা গাঁওখনত এই ঘটনা। আর যোৱা নিশা সংঘটিত হওয়া যি ধুমুহা বতাহ আহিছিল তার ফলতে সিগি পৰিছিল গাঁৱৰ মাজেৰে যোৱা বিদ্যুৎ পরিবাহী তার। ঘটনা কেন্দ্র করে গাঁওখনত এতিয়া চেপা উত্তেজনা।
ডিপার্টমেন্টের গাফিলতির কারণে বছর বছর মানুষ মৃত্যু হওয়া মানছি না মানব না। ইয়ার হচ্ছে বিদায় লম, নমস্কার। দেশৰ এক নম্বৰ নিউজ প্লেটফৰ্ম, যি নিউজ এপত থাকিব আপুনি বিচৰা সকলো বিষয়, খেল ৰাজনীতি চিনেমাৰ পৰা স্বাস্থ্য শিক্ষা আৰু জীৱনশৈলী, নিউজৰ প্ৰায় সকলো বিষয় সামৰি শ্বেয়াৰ ফৰৱাৰ্ড আৰু ছেভ, একমাত্ৰ এপ য'ত 15টা ভাষাত পাব লাইভ ভিডিঅ', যি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্যাসত্য নিৰূপণ কৰে। আপোনাৰ নিউজ 18ৰ News18 app download কৰিবলৈ স্কেন কৰক এই QR কোড। এওক সাংগাইগাঁও।